নমস্কাৰ বন্ধুসকল, মই হ'লো এডিয়াৰ অগ্নি চাইছিল বিহুৱান। আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম ইনভাৰ্টেড ট্ৰায়েংগল বডি শ্বেপ যাৰ হয় এনেধৰণৰ মানুহকেইজনে কেনেধৰণৰ শ্বাৰ্ট বা টি শ্বাৰ্ট পিন্ধিলে ভাল লাগিব। তো মই বডি শ্বেপৰ বিষয়ে আগতে এটা ভিডিঅ' বনাইছোঁ, যদি সেই ভিডিঅ'টো আপুনি চাব বিচাৰে ডিছক্ৰিপশ্যনত মই লিংক দি দিম, সেইটো গৈ চাই ল'ব পাৰে। নহ'লে আই বটনত ক্লিক কৰি সেই ভিডিঅ'টো চাব, তেতিয়াহ'লে এই ভিডিঅ'টো আপুনি গোটেইখিনি বুজি পাব। তো ইনভাৰ্টেড ট্ৰায়েংগল বডি শ্বেপ যাৰ হয় সিহঁতৰ শ্বল্ডাৰ আৰু বুকুটো ডাঙৰ হৈ থাকে, হয় ন? তো এনেধৰণৰ মানুহকেইজনে আপুনি বুকুৰ তলত থকা প্ৰিণ্টেড যোনবিলাক টি শ্বাৰ্ট আছে সেইবিলাক পিন্ধিব, নহ'লে হৰিজেণ্টেল লাইন থাকে যে বুকুৰ তলত হৰিজেণ্টেল লাইনকেইটা থাকে, এনেধৰণৰ টি শ্বাৰ্টকেইটা পিন্ধিব। আৰু শ্বাৰ্ট আপুনি প্ৰিণ্টেড শ্বাৰ্ট পিন্ধিব, নহ'লে ৰেগাডেগি বা হৰিজেণ্টেল লাইন থকা মানে এনেধৰণৰ ফটোত দিয়া হৈছে এনেধৰণৰ শ্বাৰ্টকেইটা পিন্ধিব। আপোনাক দেখিবলৈ সকলোতকৈ বেলেগ লাগিব, আপোনাক ষ্টাইলিছ লাগিব। তো ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।